নমস্কার বন্ধুসকল, আপোনালোকক স্বাগতম জানাইছো SCERT অসমৰ ফালৰ পৰা। যিসকল ব্যক্তিয়ে DLED কৰি আছে সেইসকল ব্যক্তিৰ কাৰণে ডাঙৰ আপডেট। যিহেতু মই আপোনালোকক আগৰ ভিডিঅ'ত জনাইছিলোঁ যে ছেকেণ্ড ইয়াৰ পৰীক্ষা ৰুটিন পাব্লিছ কৰা হৈছে, কিন্তু সেইটো ৰুটিন এতিয়া ৰিভাইজ কৰা হৈছে, অৰ্থাৎ ডেটটো চেঞ্জ কৰা হৈছে। আগতে দিয়া হৈছিল 24 মাৰ্চৰ পৰা আপোনালোকৰ পৰীক্ষা আৰম্ভ হ'ব, কিন্তু নতুন ৰুটিনত আপোনালোকৰ পৰীক্ষা আৰম্ভ হ'ব 23 মাৰ্চৰ পৰা। প্ৰথম দিনা আছে কোৰ্ছ কোড 12, এইটো পৰীক্ষা হ'ব ভাটিবেলা, অৰ্থাৎ 2 বজাৰ পৰা। এতিয়া চাব 24 তাৰিখে আছে কোৰ্ছ কোড 15, এইটো আগবেলা, আৰু কোৰ্ছ কোড 13, এইটো পিছবেলা। তেনেকৈ 25 মাৰ্চৰ দিনা কোৰ্ছ কোড 17A, 26 মাৰ্চৰ দিনা কোৰ্ছ কোড 17B, 27 মাৰ্চৰ দিনা কোৰ্ছ কোড 17C, 28 মাৰ্চ কোৰ্ছ কোড 17D, 29 মাৰ্চ কোৰ্ছ কোড 17E, তেনেকৈ 30 মাৰ্চ কোৰ্ছ কোড 18, 31 মাৰ্চে হ'ব কোৰ্ছ কোড 14 আগবেলা, আৰু কোৰ্ছ কোড 15। এইটো হয় আপোনালোকৰ নতুন ৰুটিন। ধন্যবাদ। জয় অসম।